খানাপাৰাত ৰুদ্ৰযজ্ঞ আৰু কামেশ্বৰী মহা আৰাধনা আজিৰে পৰা 16 ছেপ্টেম্বৰ লৈকে চলিব এই ৰুদ্ৰযজ্ঞ এই আৰাধনাৰ উপস্থিত জগতগুৰু শংকৰাচাৰ্যৰ লগতে বহু সাধু সন্ত পুৱাৰ ভাগতে কলহ যাত্ৰাৰে আৰম্ভ হৈছে যজ্ঞৰ কাৰ্যসূচী সকলো ভক্তৰ বাবে মুকলি থাকিব এই যজ্ঞ অনুষ্ঠান আৰিয়া কলহ যাত্ৰা ইতিমধ্যে আৰম্ভ হৈছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাইছো পুৱাৰ ভাগতে কলহ যাত্ৰা আৰম্ভ হৈছে যজ্ঞৰ কাৰ্যসূচী আৰু এই ৰুদ্ৰ মহাযজ্ঞত সকলো ভক্ত আহিব পাৰিব সকলো ভক্তৰ বাবে মুকলি থাকিব এই যজ্ঞ অনুষ্ঠান আৰু বিশেষকৈ 16 ছেপ্টেম্বৰ লৈকে চলিব লগা এই ৰুদ্ৰ যজ্ঞত উপস্থিত থাকিব জগতগুৰু শংকৰাচাৰ্যৰ লগতে বহু সাধু সন্ত এয়া খানাপাৰাৰ পৰা আমি পোনপটীয়াকৈ পৰিৱেশ আপোনালোকক দেখুৱাইছো এয়া ইতিমধ্যে শোভাযাত্ৰা বাহিৰ কৰা হৈছে বশিষ্ঠলৈকে বুলি যোৱা হ'ব এই শোভাযাত্ৰা আৰু এই শোভাযাত্ৰাৰে আজিয়ে প্ৰায় যজ্ঞৰ কাৰ্যসূচী আৰম্ভ হৈছে আৰু 16 ছেপ্টেম্বৰলৈকে থাকিব এই যজ্ঞ অনুষ্ঠান